নমস্কাৰ সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো মই অনুপম দাস এছএন টিচাৰ আজি পুনৰবাৰ এনপিএছ সম্বন্ধীয় এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আনিছো আশা ৰাখিছো এনপিএছৰ লগত জড়িত সমূহ কৰ্মচাৰী ভিডিঅ'টো শেষলৈকে চাব পোনপ্ৰথমতে আপোনালোকক জনাব বিচাৰিছো যে নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহালৰ দাবীত প্ৰতিবাদী সভা আয়োজন কৰা হৈছে আৰু এই প্ৰতিবাদী সভা আয়োজন কৰিছে সদৌ অসম কৰ্মচাৰী পৰিষদে আৰু তাৰিখ হৈছে 16 ডিসেম্বৰ 2023 শনিবাৰ সময় দিনৰ 11 বজাত স্থান হৈছে গুৱাহাটী নাৰেঙ্গী ক্ৰীড়া সন্থাৰ খেলপথাৰ ভিআইপি ৰোড কাৰণ 2005 চনৰ পিছৰ পৰা অসমত অৰ্থাৎ অসমৰ বাহিৰৰ অন্যান্য ৰাজ্যসমূহত এনপিএছ ব্যৱস্থা পুনৰ বাহাল ৰাখিছিল যি পুৰণি পেঞ্চন ব্যৱস্থা অৰ্থাৎ ওপিএছ আছিল সেই ব্যৱস্থা অতৰাই দিয়া হৈছিল বাতিল কৰা হৈছিল আৰু এই বাতিল কৰি যি নেশ্যনেল পেঞ্চন সিস্টেম এনপিএছ প্ৰৱৰ্তন কৰিছিল তাৰ ফলত যিসমূহ কৰ্মচাৰী ৰাজ্যিক চৰকাৰে হওক বা অন্যান্য ৰাজ্যৰে যি কৰ্মচাৰী আছে বা চেন্ট্ৰেল চৰকাৰৰ অধীনত যি এনপিএছ আছে সেই এনপিএছৰ অধীনৰ কৰ্মচাৰীসকলৰ কাৰণে অৱসৰৰ সময়খিনিত খুব দুখদায়ক বা চলিবৰ পৰা ব্যৱস্থা এটা হৈ নুঠে গতিকে 2005 চনৰ পিছৰ পৰা হেহে পুনৰ অল পেঞ্চন অৰ্থাৎ ওপিএছ বাহাল ৰাখিবৰ দাবীত যিসমূহ ৰাজ্যত এতিয়াও ওপিএছ পোৱা নাই কৰ্মচাৰীসকলে সেই ওপিএছ বাহাল ৰখাৰ দাবীত বিভিন্ন সময়ত বাদ প্ৰতিবাদ হৈ আছে আপুনিও কৰ্মচাৰী হিচাপে এনপিএছৰ অধীনৰ কৰ্মচাৰী হিচাপে বিভিন্নখন সভা সমিতি বা আন্দোলনত অংশগ্ৰহণ কৰিছে গতিকে এটা পুনৰবাৰ সদৌ অসম কৰ্মচাৰী পৰিষদৰ আহ্বানত যি নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি এনপিএছ বাতিল কৰি ওপিএছ বাহালৰ দাবীত প্ৰতিবাদী সভা আয়োজন কৰিছে হেহে 16 ডিসেম্বৰ দিনাখনি দিনৰ 11 বজাত নাৰেঙ্গী ক্ৰীড়া খেলপথাৰত আপোনাৰ উপস্থিতি কামনা কৰিছে গতিকে আজি মূল বিষয়বস্তু এইটোৱেই যে প্ৰতিবাদী সভাত অংশগ্ৰহণ কৰিব লাগে 16 ডিসেম্বৰ দিনাখনি নহওক আজি ভিডিঅ'টো ইমানটা শুনি পাইছো নতুন এটা ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ